Welcome back to my channel. আজি মই তোমালোকক এঠাইলে এটা বিউটি প্লেস তালে লৈ যাম সো লেট স্টার্ট কোনটো প্লেস হয় গম পাপা ভিডিওৰ মাজত ক'ত যাম তো বলা যাও Hey guys, মই তোমালোকক দেখালো বগামাটি তাত তোমালোকৰ কিছুমান ভাল জেগা আছে ফুৰিবৰ কাৰণে নেচাৰ বিলাক বহুত ধুনিয়া তো জনাবা তোমালোকক কেনেকুৱা লাগিল প্লেসটো চাই আৰু যেতিয়া পিকনিক সিজন তাত পিকনিক বহুত ভাল লাগে আৰু বিশ্বনাথৰ পৰা বগামাটি যাবৰ কাৰণে টোটাল 6 hours লাগে 6 ঘণ্টাৰ বাট হয় আৰু আপ ডাউন 12 hours হয় তো তোমালোকে কমেন্ট কৰি জনাবা কমেন্ট বক্সত কেনেকুৱা পালা ঠাইডোখৰ থ্যাংক ইউ সো মাচ ভিডিওটো চোৱাৰ কাৰণে লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিবা যদি ভাল লাগে ভিডিওটি চাই